দৰ্শকসকল আজি মই আপোনালোকৰ ওচৰলৈ অসমৰ লগতে দেশবিদেশৰ বিভিন্ন ধৰণৰ খবৰ লৈ আহিছো খবৰকেইটা খুবেই গুৰুত্বপূৰ্ণ গতিকে ভিডিঅটো অলপো স্কিপ নকৰাকৈ শেষলৈ চাই যাব নিতৌ এনে ধৰণৰ খবৰ পাই থাকিবলৈ আমাৰ চেনেলটো সাবস্ক্রাইব কৰি ৰাখিব আৰু এটা কৰি লাইক কৰি আমাক উৎসাহিত কৰিব আহক এতিয়া আমি ভিডিঅটো আৰম্ভ কৰো আজি মই প্ৰথম খবৰটো এটা গুৰুত্বপূৰ্ণ খবৰ এটা বিগ ব্ৰেকিং নিউজ 31 মাৰ্চৰ পূৰ্বে কৰক 9টা কাম নহলে হ'ব বৃহৎ লোকচান 31 মাৰ্চৰ ভিতৰত যান বাহনৰ গৰাকীয়ে পৰিশোধ কৰিব লাগিব কৰ বৰ্তমানৰ আৰু বকাইয়া পথ কৰ পৰিশোধ নকৰিলে জব্দ হ'ব পাৰে বাহন অথবা 10,000 টকা পৰ্যন্ত জৰিমনা ভৰিব লাগিব আপোনাৰ আৰু লগতে 31 মাৰ্চৰ ভিতৰত পান কাৰ্ডখন আধাৰ কাৰ্ডৰ সৈতে সংযুক্ত কৰিব লাগিব আধাৰ কাৰ্ডৰ সৈতে সংযুক্ত নকৰিলে অচল হৈ পৰিব আপোনাৰ পান কাৰ্ড 31 মাৰ্চৰ পূৰ্বে কৰিব লাগিব মাটি বাৰীৰ সকলো ধৰণৰ কাম কাজ আপোনাৰ দখলত থকা মাটিৰো হ'ব পাৰিব মালিক সংস্থাপিত উপযুক্ত লোকক দিয়া হ'ব ভূমিপট্টা অতি সহজতে কৰিব পাৰিব মাটিৰ নামজাৰি আনহাতে অনলাইন যোগে পৰিশোধ কৰিব পাৰিব মাটিৰ খাজনা আনকি মাটিৰ নামজাৰিকৰণৰ বাবে যাব নালাগে কাৰ্যালয়লৈ 31 মাৰ্চলৈ বৃদ্ধি কৰা হৈছে বেংকৰ KYC সম্পূৰ্ণ কৰাৰ সময়সীমা PPF সুকন্যা সমৃদ্ধি ELSSৰ জৰিয়তে কৰ ৰেহাই বিচাৰিলে 31 মাৰ্চৰ পূৰ্বে কৰিব লাগিব বিনিময় 1 এপ্ৰিলৰ পৰা গ্ৰাহকে লাভ নকৰিব এই ৰেহাই 31 মাৰ্চৰ ভিতৰত সম্পূৰ্ণ কৰিব লাগিব মিউচুৱেল ফাণ্ডৰ মনোনয়ন প্ৰক্ৰিয়া আজি মই পৰৱৰ্তী খবৰটো এটা গুৰুত্বপূৰ্ণ খবৰ এটা বিগ ব্ৰেকিং নিউজ কেনেকৈ লাভ কৰিব সংখ্যালঘুৰ চাৰ্টিফিকেট মুছলমান খ্ৰীষ্টান শিখ বৌদ্ধ পাৰ্চী জৈন লোকে লাভ কৰিব এই চাৰ্টিফিকেট ঘৰতে বহি লাভ কৰিব পাৰিব সংখ্যালঘুৰ চাৰ্টিফিকেট সেৱা হেতু RTPS পৰ্টেলৰ জৰিয়তে সংখ্যালঘুৰ চাৰ্টিফিকেট বনাব পাৰিব আপুনি সংখ্যালঘুৰ চাৰ্টিফিকেট বনাবলৈ আপোনাৰ প্ৰয়োজন হ'ব আধাৰ কাৰ্ড জন্ম প্ৰমাণ পত্ৰ ভাৰতৰ নাগৰিক হ'লেহে এই সংখ্যালঘুৰ চাৰ্টিফিকেট লাভ কৰিব আপুনি যিকোনো সমস্যাৰ বাবে ফোন কৰিব পাৰিব 1800-345-3574 নম্বৰত আজি মই পৰৱৰ্তী খবৰটো এটা গুৰুত্বপূৰ্ণ খবৰ এটা বিগ ব্ৰেকিং নিউজ 8 মাৰ্চত কাছাৰত স্থানীয় বন্ধ ঘোষণা হয় দৰ্শকসকল কাছাৰ জিলা প্ৰশাসনে ঘোষণা কৰিছে স্থানীয় বন্ধ হোলীয়া আৰু দৌল যাত্ৰা উপলক্ষে এই বন্ধ ঘোষণা আৰু সেয়েহে 8 মাৰ্চত বন্ধ থাকিব সকলো চৰকাৰী বেচৰকাৰী কাৰ্যালয় আজি আমাৰ একেবাৰে শেষৰ খবৰটো এটা গুৰুত্বপূৰ্ণ খবৰ এটা বিগ ব্ৰেকিং নিউজ মাজত মাত্ৰ আছে 5 দিন লাখ লাখ লোকৰ একাউণ্টলৈ চৰকাৰে প্ৰেৰণ কৰিব ধন হয় দৰ্শকসকল প্ৰায় 40 লাখ লোকে লাভ কৰিব চৰকাৰী ধন 10 তাৰিখ হৈছে পেঞ্চন আৰু অৰুণোদয়ৰ দিন অৰুণোদয় বৃদ্ধ বিধৱা দিব্যাংগ পেঞ্চনৰ হিতাধিকাৰীক ধন প্ৰদান কৰিব ৰাজ্য চৰকাৰে অৰুণোদয়ৰ হিতাধিকাৰীয়ে লাভ কৰিব 1250 টকা